we are welcome to my channel DK Vlogs. Aji mai aisu khana para eta nei report eta je scooter distribution abo uchchatar madhyam eta ki kita karya karana rasani majar e ami monsore adorisu amar oti shraddhar ahomar mananiya mukhyamantri dr himanta biswa sarma namoriya kono bai kua nai bhal boli bhal na beya sokolure bhal thik ase মা অলপমান কৈ দিওঁ হ'ব আমাৰ মাজত উপস্থিত অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী ৰনুজ পেগুডাঙৰিয়া আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ বন আৰু পৰ্যটন সংৰক্ষণ আদি বিভাগৰ বন আৰু পৰিৱেশ সংৰক্ষণ বিভাগৰ সন্মানীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া অসম চৰকাৰৰ সন্মানীয় কৃষি মন্ত্ৰী অতুল বৰা ডাঙৰীয়া স্কুটাৰ স্কুটাৰ পাইছা কোনে পাইছে স্কুটাৰ পাইছা স্কুটাৰ পাবা ইয়াত স্কুটাৰ পাবানে আজি আচ্ছা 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 কেনেকুৱা লাগিছে চলাব পাৰানে তুমি লাইচেন্স আছে লাইচেন্স নাই বনাব লাগিল ন অনলাইন বনাব লাগিল হ্যাঁ ঠিক আছে ঠিক আছে কত ঘর চামুগুড়ি আচ্ছা আচ্ছা স্কুটার পাইছা নাকি স্কুটার পাইছা হ্যাঁ দেখি স্কুটার পাইছা নাকি স্কুটার পাইছা কো কো নাম কি তোমার ঋষিকেশ দেখা কোন কত পড়ি আছে মরিগাঁও ক্ষেত্রী আচ্ছা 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 মানে কিমান পাৰ্চেণ্ট আছিলে 82% ভেৰি গুড স্কুটাৰ চলাব জানানে লাইচেন্স আছে বনাব লাগিল আচ্ছা আচ্ছা ভেৰি গুড কংগ্ৰেচুলেশ্যন খুঁটা আমি অতিক্ৰম কৰাৰ মুহূৰ্তত সমাজে আগবঢ়োৱা অভিনন্দন আৰু শুভেচ্ছাৰ দিন আৰু আজি দিনটোত মই মোৰ অতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকলক বহুত বহুত অভিনন্দন জনাইছো আৰু আপোনালোকৰ পিতৃ মাতৃক মোৰ সেৱা যাচিছো আমি সকলোৱে জানো যে এই যিটো বটা এই বটা আমি কাৰ নামত আগবঢ়াইছো অসমৰ বৌদ্ধিক জগতৰ এটা অতি উজ্জ্বল নক্ষত্ৰ ডক্টৰ বাণীকান্ত কাকতিৰ নামত তেওঁ এগৰাকী অসামান্য প্ৰতিভাৰ ব্যক্তি আছিল আৰু এইগৰাকী ক্ষণজন্মা অসম সন্তান ডক্টৰ বাণীকান্ত কাকতি দেৱলৈ আজিৰ এই সুন্দৰ মুহূৰ্তত মই শ্ৰদ্ধা আগবঢ়াইছো উচ্চ মাধ্যমিকত যিসকলে প্ৰথম বিভাগ লাভ কৰে বা আজিকালি ষ্টাৰ নম্বৰ পোৱা সকলক আমি আনন্দ ৰাম বৰুৱা বঁটা প্ৰদান কৰোঁ আৰু উচ্চতৰ মাধ্যমিকত প্ৰথম হ'ব নোৱাৰে নেদেখাজনক আমি দেখা নাই কিন্তু নেদেখাজনক প্ৰতিনিধিত্ব কৰে এই পৃথিৱীত আমাৰ পিতৃ মাতৃয়ে আপোনালোকৰ পিতৃ মাতৃক আপোনালোকৰ কৃতজ্ঞতাৰ এই স্মৰণীয় মুহূৰ্তটোত মই আপোনালোকৰ পিতৃ মাতৃক শ্ৰী চৰণক মই সেৱা জনাইছোঁ তেখেতসকলক মই অভিনন্দন জনাইছোঁ আমাৰ জীৱনৰ দ্বিতীয় গুৰু হ'ল আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আমি আশা কৰিম আপোনালোকৰ কৃতিত্ব আৰু আপোনালোকৰ আজিৰ এই সুন্দৰ দিনটোৰ অধিকাৰী অকণমান হ'লেও কৃতিত্বৰ অধিকাৰী আমাৰ শিক্ষাগুৰুসকল তেখেতসকললৈও আজিৰ এই দিনটোত মই মোৰ শুভেচ্ছা আৰু শ্ৰদ্ধা জনাইছোঁ শিক্ষামন্ত্ৰী ৰনুজ পেগুডাঙৰীয়া আৰু তেওঁৰ এনটিআৰ টীমক মই এই প্ৰজ্ঞান ভাৰতী আঁচনি অত্যন্ত সুন্দৰভাৱে মননশীলভাৱে ৰচনাত্মকভাৱে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কল্যাণৰ বাবে যি সুন্দৰভাৱে ৰূপায়ণ কৰা হৈছে তাৰ বাবে মই তেখেতসকলক ধন্যবাদ জনাই আমাৰ আজিৰ সভাত উপস্থিত আটাইকে
পুনৰ এবাৰ অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো জয় মা ভাৰতী জয় আয়াখন ধন্যবাদ আপ বলিয়ে তো কিয়া হে প্রবলেম আপনি কয়ে দিও না আপনি কক্সন কক ইয়াত রকিব লাগিব না নাই আমার তো ডকুমেন্ট দিয়েছো হ্যাঁ হ্যাঁ আরো রকিব লাগিব আরো মোর বদেরে না লাগে নেকি সাইলো নেরি বাই স্কুটার পাইছ স্কুটার পাইছ নেকি না কোয়া নাই না না এনে কোয়ালিফাই হইছ না স্কুটারৰ কারণে ক'ত গিমু আমাৰ স্কুটাৰ পাবা লাইচেঞ্চটো নাই লাইচেঞ্চ বনাব লাগিল তাৰপিছত হেলমেট কিনিব লাগিল ঠিক আছে ভণ্টি কি নাম তোমাৰ হা হা জেস্মিতা পাৰ্বিন জেস্মিন পাৰ্বিন অঁ বঢ়িয়া নাম তুমি স্কুটাৰ পাইছ নেকি হা আচ্ছা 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 কিমান পাৰ্চেণ্ট পাইছিলা 61.8 স্কুটাৰ পাই কেনেকুৱা লাগিছে তোমাক ভাল লাগিছে লাইচেঞ্চ আছে হা লাইচেঞ্চ নাই বনাব লাগিল হেলমেট আছে চাগে নাই হেলমেটটো কিনিব নালাগে আৰু হেলমেট আছে ঠিক আছে কংগ্ৰেচুলেশ্যন আপোনাৰ কি ছোৱালী পাইছে ক'ত পঢ়ি আছে আপনার কোনে পাইছে স্কুটি কত পড়ি আছে মাইনা ক'ৰপৰা পাছ কৰিছিলা হাই ছেকেণ্ডাৰী এতিয়া ক'ত পঢ়ি আছে পাৰ্চেণ্টেজ কিমান আছিলে ছেভেণ্টি টু ভেৰি গুড সূতাৰখন পাই মানে ছেটিছফাইড নাই পোৱাই নাই এতিয়ালৈ নাই পাবতো পাব লাইচেঞ্চ আছে নে নাই লাইচেঞ্চ নাই লাইচেঞ্চ বনাব লাগিল হেলমেট এটা কিনিব লাগিল নাই আজিৰ এই ভিডিঅ'টো বনাওঁতে মোক সহায় কৰিলে মোৰ দাদা টিহুৰ মাধৱ ভট্টদাই তেওঁৰ ছোৱালীজনীয়ে আজি এই স্কুটাৰৰ কাৰণে কোৱালিফাই হৈছে ভিউৱাৰ্ছ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহোঁ আকৌ নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ বাই বাই